নমস্কার, সকলোকে স্বাগতম জানাইছো। যিসকলে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ডত যিসকলে এপ্লাই কৰিছিলে তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো, যিহেতু আজি আপোনালোকক মই শিকাম আপোনালোকে এডমিট কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব। আপোনালোকে এডমিট কাৰ্ডটো ডাউনলোড কৰিবৰ কাৰণে আপোনালোকে যাব লাগিব SLPRB Assam.in-ৰ যিটো ৱেবছাইট, তালৈ যাব লাগিব। তাৰপিছতে আপোনালোকক এনেকৈ ধৰণে দেখা পাব আসাম পুলিচ ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বৰ্ড বুলি যিটো অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰিব লাগিব। তাত ক্লিক কৰি আপোনালোকে তললৈ আহিব লাগিব। তললৈ আহি য'ত আপোনালোকে দেখা পাইছে ডাউনলোড অফ এডমিট কাৰ্ড ফৰ ৰিটেন টেষ্ট, তাত আপোনালোকে ক্লিক কৰিব লাগিব। কিন্তু বন্ধুসকল, তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ হয়তো এনেধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। মোৰ তাত এনেধৰণৰ প্ৰব্লেমে দেখা দিছে। যদি আপোনালোকক এনেধৰণৰ প্ৰব্লেমে দেখা দিছে, আপোনালোকে কেনেকৈ আপোনালোকৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব, ভিডিঅ'টো শেষলৈকে চাই থাকক। আপোনালোকক মই প্ৰমাণ সহকাৰে আপোনালোকক দেখাম যে আপোনালোকে কেনেকৈ আপোনালোকৰ এডমিট কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। মই পুনৰবাৰ আপোনালোকক দেখাইছোঁ, ডাউনলোড অফ এডমিট কাৰ্ড ফৰ ৰিটেন টেষ্টত মই গৈছোঁ, পুনৰ ক্লিক কৰিছোঁ। আপোনালোকে চাওক এনেধৰণৰ প্ৰব্লেম দেখা পোৱা গৈছে, হয়তো আপোনালোকৰো এনেধৰণৰ প্ৰব্লেমবোৰ দেখা পোৱা গৈছে। আপোনালোকে তাৰ কাৰণে এটা কাম কৰিব লাগিব, তাৰ কাৰণে আপোনালোকে এইটো বেক কৰিব লাগিব। বেক কৰি কিনে আপোনালোকে এটা ৱেব, মানে এটা এপছ ডাউনলোড কৰিব লাগিব। যদি আপোনালোকৰ মোবাইলত যদি উপলব্ধ আছে তেতিয়াহ'লেতো ভালেই কথা, যদি আপোনালোকৰ মোবাইলত উপলব্ধ নাই তেতিয়াহ'লে আপোনালোকে এটা এপছ ডাউনলোড কৰিব লাগিব। এপছটোৰ নাম হৈছে অপেৰামিনি, আৰু মই বৰ্তমান অপেৰামিনিটো ডাউনলোড কৰি থোৱা আছে। আৰু ডাউনলোড কৰি মই আপোনালোকক এতিয়া অপেন কৰি দেখাইছোঁ। মই অপেৰামিনিত মানে মই এই যিটো ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট যিটো বৰ্ডৰ যিটো এডমিট কাৰ্ডটো মই তাত ডাউনলোড কৰিম। আৰু তাৰ কাৰণে মই ইয়াত ৱেবছাইটটো ক্লিক অলৰেডি মানে এণ্ট্ৰি কৰি লৈছোঁ। তাৰপিছতে মই ইয়াতে ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পিছতে পুনৰ আপোনালোকে সেই তাতেই যাব লাগিব য'ত আপোনালোকে প্ৰথমতে গৈছিলে, ডাউনলোড অফ এডমিট কাৰ্ড ফৰ ৰিটেন টেষ্টত, তাতেই আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনালোকক ইয়াতে এপ্লিকেশ্যন নাম্বাৰ, কেণ্ডিডেট নেম, ডেট অফ বাৰ্থ আপোনালোকক এনেদৰে ফিল আপ কৰিবলৈ দিছে। মই ফিল আপ কৰি লৈছোঁ। অলৰেডি মই এবাৰ ডাউনলোড কৰিছিলোঁ, সেইটো কাৰণে মানে মোৰ ইয়াত অলৰেডি দেখা গৈছে। মই তথাপিতো মই আপোনালোকক দেখাবৰ কাৰণে মই এবাৰ ফিল আপ কৰি লৈছোঁ পুনৰবাৰ। এপ্লিকেশ্যন নাম্বাৰটো মই তাত দি দিছোঁ, লগতে কেণ্ডিডেটৰ নামটো মই দি দিছোঁ, লগতে ডেট অফ বাৰ্থটো মই দি দিছোঁ। আৰু তাৰপিছতে যিটো ইয়াতে যিটো কেপচা কোড আছে সেইটো আপোনালোকে এণ্ট্ৰি কৰি ল'ব, যেনেধৰণে আছে কেপিটেল লেটাৰ কেপিটেল লেটাৰ ভাগে, স্মল লেটাৰ স্মল লেটাৰ ভাগে দি কিনে আপোনালোকে যিটো ডাউনলোড বুলি আছে তাত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ লগালগ আপোনালোকৰ যিটো মানে এডমিট কাৰ্ড, সেই এডমিট কাৰ্ডটো আপোনালোকক মানে ডাইৰেক্ট PDFৰ মানে ফাইললৈ লৈ গুচি যাব। আপোনালোকে দেখা পাইছে নিশ্চয়, এয়া মই মানে যিটো প্ৰিণ্টেড কৰিবৰ কাৰণে যিটো অপশ্যন আহে তাত মানে অট'মেটিকলি গুচি যায়। আৰু তাৰপিছতে আপোনালোকে ওপৰত যিটো তিনিটা ডট দেখা পাইছে তাত গৈ আপোনালোকে ছেভ এণ্ড PDFত আপোনালোকে ছেভ কৰি ল'ব পাৰিব। এইটো দেখা পাইছে আপোনালোকে, এইটো মই ছেভ কৰি দিলোঁ। ছেভ কৰি দিয়াৰ পাছতে আপোনালোকে মোবাইললৈ যাওক। মোবাইললৈ গৈ আপোনালোকে মাই, আপোনালোকৰ যেনেধৰণৰ য'ত যেনেধৰণে আপোনালোকে ডকুমেণ্টছটো ছেভ কৰি থয় ডকুমেণ্টছত যাওক। ইয়াত আপোনালোকে দেখা পাইছেনে SLPRBৰ যিটো PDF তাত অপেন কৰিছোঁ। অপেন কৰাৰ লগে লগে আপোনালোকে চাওক এইটো মোৰ এডমিট কাৰ্ডটো আহি গ'ল। বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকৈয়ে আপোনালোকে নিজৰ এডমিট কাৰ্ডটো ডাউনলোড কৰি লওক আৰু 2 তাৰিখে যিটো হ'বলগীয়া যিটো পৰীক্ষা তাক আপোনালোকে অৱতীৰ্ণ হওক, আপোনালোকৰ এক্সাম ভাল হওক, সকলোকে শুভেচ্ছা জনাইছোঁ।